মাটি আমাৰ ইমানটো মাটি আছিলে, ঠিক আছে। সেই মাটিটো এটা পাৰ্টত আমি আমাৰ ঘৰটো তেওঁলোকে বনাইছে আমগুৰি ভৱনটো, আৰু এটা পাৰ্টত তাহাঁতৰ নিজৰববীয়াকৈ বনাইছে, ঠিক আছে। সেইটো তাহাঁতি কি কৰে, ইট ইজ আপ টু দেম, দেট ইজ দেয়াৰ বিজনেছ। আমাৰ কথাটো হ'ল আমি যিটো ভৱন, আমাৰ যিটো আমগুৰি ভৱন, সেইটো ইন টোটেল তাহাঁতি খালি কমপ্লিট কৰি পেলাই আমাক হেণ্ড অভাৰ কৰিব, মাটিটো মালিকত্বটো আমাৰ আমাৰ সেইটো সেইটোত কোনো কম্প্ৰমাইজ নাই, এইটো একদম পুৰা আমাৰ হাততে। এতিয়া ভৱনটো এইটো 85ৰ পৰা হৈ পেলাই এতিয়া হ'বলৈ গৈ আছে, আজি 40 বছৰ লাগিল, এইটোহে চোৱা ভাল। আৰু মানুহে পজিটিভ লাইন ইমান নিগেটিভ, মই এতিয়া চাই আছোঁ, মানে ভৱনৰ কথাটো চিন্তা কৰা নাই কিন্তু বেলেগ কথা মানুহে চিন্তা কৰি আছে। আপোনালোকে চবেই এটা কথা জনা ভাল যে আমগুৰি সমষ্টিৰ কাৰণে এটা ভাল কাম কৰা হৈছে, সেইটো চবেই প্ৰেছ কৰিব লাগে। প্ৰেছ নকৰি গোটেই চাৰা অসমত যিটো ওলাইছে, মোৰ একো আপত্তি নাই, শুনক, আমাৰ পইচা নাই, আমাৰ মাটিটো আছে। এতিয়া আমি মাটিটো, তেওঁলোকৰ পইচা আছে, তেওঁলোকৰ কিন্তু মাটি নাই, ঠিক আছে। এতিয়া আমাৰ বুজা পোৱাটো হ'ল যে আমি মাটি দিম, আপোনালোকে আমাক কিন্তু গোটেই ভৱনটো ইন টোটো বনাই দিব লাগিব, আৰু সেইটোত আপোনালোকে বনাই পেলাই আপোনাক কৰিব পাৰিব। কিন্তু মাটিটো দুটা ভাগ, মাটি নহয়, মাটি চমজা নাই, তেওঁলোকক খালি জইন ভেঞ্চাৰত ডেভেলপমেণ্ট হ'ব, নহ'লে কেলে কৰিব, নহ'লেতো এটা মানুহে 6 কোটি টকা, সেইটো মানে ডেভেলপমেণ্ট ডেভেলপমেণ্ট এগ্ৰিমেণ্ট, সেইটো এগ্ৰিমেণ্টটো ডেভেলপমেণ্ট জইন ভেঞ্চাৰ এগ্ৰিমেণ্ট, হয় হয়। যে মানে কংগ্ৰেছৰ সময়ত কমিটিখনে চলাই আছিল, কিন্তু যেতিয়া আমি AGP গুচি গ'লোঁ, জিকি পেলাই, তেতিয়া কিন্তু তেওঁলোকে হেণ্ড অভাৰ কৰিবৰ কাৰণে হেণ্ড অভাৰ কৰি দিবলৈ বিচৰা নাছিল, সেইটো কাৰণে ছেক্ৰেটেৰীৰ লগত টকাটো মোৰ লগত নাই লগা, ছেক্ৰেটেৰীৰ লগত টকাটো কি হৈ পেলাই সেই ছেক্ৰেটেৰী মানে গুচি গ'ল, গুচি গৈ পেলাই সেইটো খেলি মেলিতে সেই এটা বছৰ বা আমাৰ সেইটো পিৰিয়ডটো এনেকুৱা ধৰণে গুচি গ'ল, খেলি মেলি হৈ থাকিলে। এতিয়া কিন্তু এইবাৰ যেতিয়া আমি গ'লোঁ, আমাৰ এই 2টা বছৰ হৈছেহে, এতিয়া আমি যে গৈছোঁ, আমি গৈ পেলাই এই কামটো মাটি CM লগত কথা বতৰা পাতি মাটি চাটি ঠিক ঠাক কৰি আমাৰ কথা হ'ল যে কামটো হওক, আৰু মইতো প্ৰেচিডেণ্ট আছোঁ, প্ৰেচিডেণ্টটোতো মেইনটো কমিটিখনৰ। এতিয়া যিখিনি মানুহ আগতে ছেক্ৰেটেৰী আছিলে দুগেশ্বৰত, তেওঁকে ছেক্ৰেটেৰী ৰাখি মেলি আৰু কেইবাজনো থাকি আমি কামখিনি কৰি আছোঁ। ডিচেম্বৰত যেতিয়া আমি এইটো হেণ্ড অভাৰ কৰিম ৰাইজলৈ, আমগুৰি সমষ্টি ৰাইজক যেতিয়া সেৱাৰ কাৰণে আগবাঢ়ি দিয়া হ'ব, তেতিয়া আমি এইটো এটা পূৰা আমাৰ অধিৱেশনৰ নিচিনাকৈ নাই, ৰাজহুৱা সভা মানে আমাৰ সেই এক্সিকিউটিভৰ মানুহখিনি প্ৰস্তাৱ লোৱা হৈছে। এতিয়া যিটো বনোৱা হৈছে তাত আমি হয়তো যিটো কৈছে 100 টকাত আমি আছিলোঁ, এতিয়া পাম নেকি? আৰে পইচা নোহোৱাকৈও হয়তো তাত আমাৰ মানুহ থাকিব, কাইলৈ যদি বিপদত পৰি যায় তাক ফ্ৰীও হয়তো আমি কৰি দিব লাগিব। এতিয়া সেইটো হৈছে এটা মেনেজমেণ্টে কৰিব এইটো কথা। এতিয়া সেইকাৰণে এইখিনি কথা মই আপোনালোকক জনাইছোঁ। চাওক, আমগুৰিত মই আজি 40 ইয়াৰ্ছ মই ইয়াতে কাম কৰি আছোঁ, প্ৰতিটো ডেভেলপমেণ্টৰ কামতেই বাধা আহি আছে, কোনো এটা শান্তিত মানে কাম কোনো কাম কৰিব দিয়া নাই। এতিয়া এইটো লৈ আমি কোনো হুলস্থুল কৰা নাছিলোঁ, হুলস্থুল কৰা নাই, কোনো প্ৰেছত যোৱা নাই, ক'তো কাকো জনোৱা নাই, ভাবিছোঁ যে কাম শেষ হওক, হৈ পেলাই গোটেই মিটিং চিটিং দি পেলাই ধুনীয়াকৈ মিটিংটো, আজিকালিতো আপোনালোকে জানে মিটিংটোতো এনেও কিছুমানে কৰি থ'ব পাৰে, কিন্তু মই ভাবিছোঁ যে আমাৰ গোটেই সমষ্টিৰ মানুহখিনিয়ে এই কথাটো বহলভাৱে যাতে জানে, আমি তেনেকৈ ডিচেম্বৰ বা আমি 1ষ্ট উইকত আমি যাতে এইটো লৈ পেলাই ধুনীয়াকৈ কৰিব পাৰোঁ। এইখিনিয়ে হৈছে আমগুৰি ভৱনটোৰ কথা। সমষ্টিটো 2026লৈকেতো আছেই দেখোন, প্ৰব্লেম হ'লে সেইটো কাৰণে আকৌ অল প্ৰব্লেম হেজ গট এ চলিউশ্যন। আজি ৱৰ্ল্ডত এনেকুৱা এটা সমস্যা অহা নাই যিটো সমস্যাৰ চলিউশ্যন ওলোৱা নাই, সেইকাৰণে আমাৰ কালিলৈ চলিউশ্যন ওলাব। আমগুৰি ভৱনটো বনোৱাৰ উদ্দেশ্যটো হৈছে আমি দিল্লীলৈ কিয় যাওঁ, দিল্লীত গৈ পেলাই অসম ভৱনত যে থাকোঁ, কোনোবা চিকিৎসাৰ কাৰণে যায়, কোনোবা পঢ়া শুনাৰ কাৰণে যায়, কোনোবা ব্যৱসায়িক কামৰ কাৰণে যায়, কোনোবাই বাহিৰলৈ ফুৰিবৰ কাৰণে যায়, এইবিলাকৰ সুবিধা কৰি দিবৰ কাৰণে সেই ভৱনটো থাকে। আৰু সেই ভৱনটোত কেতিয়াবা হাতত কোনোবা মানুহৰ পইচা নাইকিয়া হৈ গ'লেও তেওঁক সেই বিপদৰ পৰা ৰক্ষা কৰি পেলাই তেওঁক পূৰা জেগাত ৰাখে আৰু তেওঁক ডিৰেকশ্যন দিয়ে বা সহায় কৰে, তাত কিছুমান ইনফৰ্মেশ্যনো দিয়ে, তাত যদি কোনোবা টুৰিষ্টো হৈও যায় তেতিয়া তেওঁলোকক সহায় কৰে। এতিয়া ঠিক একজেক্টলি এই ভৱনটোৱে আমাৰ গোটেই সমষ্টিৰ সকলো শ্ৰেণীৰ মানুহৰ, এইটো বোলে অকল এইটো শ্ৰেণী বুলি নহয়, ইয়াত সকলো একদম BPLৰ পৰা APLৰ পৰা একদম ওপৰলৈকে বা তললৈকে সকলো মানুহৰে, এতিয়া ধৰক ল'ৰা এটাই তাত পঢ়িবলৈ গৈছে, হোষ্টেলত ছিট পোৱা নাই, সি কেইবাদিনো তাত ৰ'বলগীয়া পায়, 1 মাহ হ'ব পাৰে, 2 মাহ হ'ব পাৰে,
তাহাঁতক আমি তাত ৰাখি দিব পাৰোঁ। ৰাখি দি পেলাই মাক বাপেকৰো এটা চিন্তা দূৰ হৈ গ'ল, তাত থাকি পেলাই তাহাঁতি কাইলৈ হোষ্টেল গ'ল। কোনোবা ট্ৰিটমেণ্টৰ কাৰণে আজি কেঞ্চাৰ পেচেণ্টবিলাক যায়, কেঞ্চাৰ পেচেণ্টৰ থাকিবলৈ জেগা নাই বা থাকিলেও তাহাঁতক পইচা পাতি বেছিকৈ লয়। আম উগুৰি ভৱনত তেওঁ থাকিব, আমি যাতে তেওঁক সস্তাত ৰাখিব পাৰোঁ, ৰাখি পেলাই যাতে ট্ৰিটমেণ্ট কৰাৰ কাৰণে সুবিধা কৰি দিব। বা কোনোবাই দিল্লীলৈ যাবলৈ কৈছে, দুদিন থাকিব লাগে গুৱাহাটীত, হোটেলত থকাতকৈ তাত থাকিব পাৰিব, তেওঁ সস্তাত থাকিব পাৰিব, সহায় হ'ব। আৰু তেওঁ তাৰপৰা প্লেইনৰ টিকেট কাটিব পাৰিব, ট্ৰেইনৰ টিকেট কাটিব পাৰিব, চবৰ সা সুবিধাটো কানেকশ্যনটো আমি তাৰপৰা কৰি দিম। সেইকাৰণে মানে এইটো মাল্টি হেডেড বেনিফিট উইল গ' টু দ্য পিপল অফ আমি চিটি। মই এইটো কথা কোৱা নাই বিপদত পৰিলে অইন কোনোবা মানুহো এইটো তাত আহিব পাৰে, কিন্তু প্ৰাইমেৰিলি আমগুৰি কনষ্টিটুৱেঞ্চিৰ অল ছেকশ্যন অফ পিপুল উইল এনজয় দ্য ইকুৱেল বেনিফিট ইন দিছ মানে আসাম। তাৰপিছত আমি 2021 আহিলোঁ, 2021 আহি পেলাই আমি মাটিটোৰ আমাৰ মানে পতন কৰা হ'ল, মাটি পতন কৰা হ'ল, মাটিটো যিটো 15 বছৰলৈ যিটো মানে হেৰি কৰিব নোৱাৰে সেইটো আমি চি এমৰ লগত আমি কথা বতৰা পাতিলোঁ যে এনেকুৱা তাহ'লে এই ঘৰটো এতিয়া বনোৱাৰ কোনো উপায় নাই, কাৰণ মোৰ সমষ্টিৰ পইচাও ইয়াত খৰচ কৰিব নোৱাৰোঁ, এম পি পইচাও ইয়ালৈ আনিব নোৱাৰোঁ, আন ঠাইত ফাণ্ডৰ পইচা আনিব নোৱাৰোঁ। এতিয়া আমি যদি আমাৰ বেলেগ এটা এৰেঞ্জমেণ্ট যদি কৰা নহয় ইয়াত বিল্ডাৰৰ লগত যদি কিবা আলোচনা বিলোচনা কৰি পেলাই, তেন্তে নহ'লে এইটো ভৱনটো কেতিয়াও নহ'ব, সেইকাৰণে আপুনি অলপ আমাক সহায় কৰি দিব। তেতিয়া তেওঁ সেই মাটিটো আমাৰ যিটো চৰকাৰৰ ৰেভিনিউ, যিটো ৰেভিনিউটো আমাৰ তেওঁ কমাই পেলাই ল'লে, নহ'লে বহুত টকা ভৰিব লাগিলেহেঁতেন। দ্বিতীয়তে সেইটো যিটো 15 বছৰ যিটো আছে সেইটো ৰিলেক্স কৰি দিলে, সেইটো ৰিলেক্স কৰি দিয়াৰ পিছত আমি তেতিয়াই এই ভৱনটো নিৰ্মাণৰ কাৰণে আমি এটা ষ্টেপ আগবাঢ়ি গ'লোঁ। আগবাঢ়ি গৈ পেলাই আমাৰ তেতিয়া আমাৰ এছিষ্টেণ্ট ছেক্ৰেটাৰী ইয়াতে হেৰি আছে, কি বিদ্যুৎহঁত আছে, তেওঁলোকো আছিলে, আমি কেইবাটাও বিল্ডাৰৰ লগত আমি কথা পাতিলোঁ। এতিয়া তেওঁলোকে যিবিলাক কণ্ডিশ্যন দিলে, কণ্ডিশ্যন দিলত আমি সেইটো কণ্ডিশ্যন আমি মানিব নোৱাৰিলোঁ, সেইটো কাৰণে আমি তেওঁলোকৰ লগত আৰু বৰ বেছি আগ্ৰহ। কিন্তু কিছুদিনৰ পিছত আমি আকৌ চালোঁ 2-3টা এনেকুৱা ধৰণৰ কোম্পানীৰ লগত, চাই পেলাই আমি এটা কোম্পানী যিটো কোম্পানী আমাৰ চৰকাৰৰ কিছুমান কাম কৰি আছে সেনেকুৱা ধৰণৰ এটা কোম্পানীৰ লগত আমি কথা বতৰা পাতিলোঁ। এতিয়া আমাৰ কথা হ'ল মাটিটো আমাৰ আছে, আমাৰ তাত পইচা নাই, আৰু যিটো ঘৰ মানে ভৱন যিটো আমি এইটোতো দিল্লীত আসাম ভৱনৰ আৰ্হিতহে আমি কথাটো লৈছিলোঁ যে সেইটোৱে যিটো ছাৰ্ভিচ দিছে আমাৰ সমষ্টিৰ মানুহক, ইয়াত এইটো ছাৰ্ভিচ আমগুৰি ভৱনৰ, এতিয়া 126টাতো ক'তো ভৱন নাই, অকল আমি আমগুৰি এইটোৱে আমাৰ আছে। এতিয়া সেইকাৰণে তেখেতৰ লগত কথা পাতি আমি কথাটো পাতিলোঁ যে আমাৰ মাটিটো আছে, আমি মাটি আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব, কিন্তু আমাক এই ভৱনটো আপোনালোকে বনাই দিব লাগে। তেতিয়া তেনেকুৱা এটা ডেভেলপমেণ্ট এটা এগ্ৰিমেণ্টত আহে, যিটো ডেভেলপমেণ্ট এগ্ৰিমেণ্ট যে আমি এটা 4-story আমাৰ ভৱন তাত নিৰ্মাণ কৰা হ'ব, আৰু তাৰ কাৰণে যিমান খৰচ চৰচ লাগে তাত গোটেই ফাৰ্নিচাৰৰ পৰা আদি কৰি মানে মানে ৰেডি টু ইউজ কৰি পেলাই তেওঁলোকে দিব, আৰু সেইটো আমি যাতে এই 2টা বছৰৰ ভিতৰত আমি কমপ্লিট হয়, আৰু যাতে আমগুৰি ৰাইজৰ কাৰণে আমি এইটো মুকলি কৰিব পাৰোঁ। ভাবিছোঁ 22 ডিচেম্বৰ এইটো কমপ্লিট কৰি পেলাই সেইটো আমি মানে দি দিম। এতিয়া আমি মাটিটো, এই যিটো মাটি আছে সেই মাটিটো তাৰমানে 2টা বিল্ডিং হ'ব ইয়াত এই মাটিটোত। এতিয়া এই 2টা বিল্ডিং যিটো হ'ব এইটো হৈছে আমগুৰি ভৱনটো, এইটো দেখিছে আপোনালোকে এনেকুৱা এইটো যিটো মানে পিকচাৰ দেখিছে সেইটো আমাৰ কালি ৰাতিপুৱা তালৈ আপোনালোকৰ ইয়াত হুলস্থুলটো শুনি মই কালি ৰাতিপুৱা আৰ্কিটেক্চাৰক লৈ গৈ মই এইটো গৈ পেলাই এবাৰ নিজে মই চেক কৰি আহিলোঁ যে কথাটো কি ইয়াত কিবা অন্য খেলিমেলি আছে নেকি। এতিয়া এইটো হ'ব এনেই দেখাত এইটো আপোনাৰ 4 মহল, কিন্তু এনেই এইটো 6 মহল হ'ব। আপোনালোকে দেখিছেনে এইটো এই খিৰিকীবিলাক গণতি কৰিলে হ'ব 1, 2, 3, 4 ওপৰত। এতিয়া এই শ্লেপটো বনাই আছে, এইটো দেখিছেনে এই ওপৰত শ্লেপটো বনাই আছে, আৰু ইয়াত গ্ৰাউণ্ড ফ্ল'ৰ আছে, তাৰমানে কাৰ পাৰ্কিং চাৰ পাৰ্কিং এইবিলাক গোটেইবিলাক থাকিব। এতিয়া এই ভৱনটোত চব সুবিধা থাকিব, ইয়াত ইয়াত মানে অডিটৰিয়াম থাকিব, ইয়াত ডৰমেট্ৰি থাকিব, ইয়াত ৰুম থাকিব, ইয়াত কনফাৰেন্সৰ কাৰণে সুবিধা থাকিব, তাৰপিছত ইয়াতে আপোনাৰ ধৰক কোনোবা আমাৰ সমষ্টি যদি তাত যদি বিয়া বাৰু পতাৰ কাৰণে মানে জেগা বিচাৰে তেতিয়াহ'লে সেইটো জেগা তাত দিব পৰা যাব,
বা আমাৰ এনেই ষ্টুডেণ্টবিলাকৰ কাৰণে বা আমাৰ যিখিনি হেলথৰ পেচেণ্টৰ কাৰণে যিখিনি সা সুবিধা লাগে, তাত এখন এম্বুলেঞ্চ থাকিব, বাদ বাকী চব এইবিলাক সুবিধা তাত মানে দিয়া হ'ব, তেতিয়া ঠিক তেনেকুৱা ধৰণে গোটেই পৰিকল্পনাটো কোৱা হৈছে। কিন্তু এইটো কথাটো আমি বৰ কিবা কিবি আমিও ব্যস্ত আছোঁ কাৰণে আমি তেনেকুৱা ধৰণে মেল মিটিং পাতি পেলাই ধৰক আপোনাক জনাব পৰা নাই। কিন্তু আমি ভাবিছোঁ যে এইটো ডিচেম্বৰত যেতিয়া কমপ্লিট হ'ব তেতিয়া চি এমৰ হতুৱাই এইটো মুকলি কৰা হ'ব, আৰু তাতে আমাৰ সামগ্ৰী গোটেই মানুহ আমি তালৈ চব পঞ্চায়তৰ পৰা আমাৰ মানুহখিনি নিমন্ত্ৰণ কৰি নি পেলাই সেইখিনি তেখেতসকলক গোটেই ডিটেইলছ জনাই সেইটো তাত মুকলি কৰি দিয়া হ'ব। কৈছে যে প্ৰদীপ হাজৰিকাই যদি পইচা পাতিৰ কাৰণে যদি কাম কৰিলেহেঁতেন তেতিয়াহ'লে এই আমগুৰি ভৱনৰ কাম ষ্টাৰ্ট কৰা বহুত আগতে বহুত কোটি টকাৰ ইয়াতে মানে বহুত শকোটি টকাৰ কাম ইয়াত কৰা হৈছে, সেইবিলাকতে আপোনালোকে চবেই গম পাই গ'লহেঁতেন, বুজা নাই। এতিয়া মই শুনিলোঁ আজি ইয়াতে কৈছে কোনোবাই বোলে 90 কোটি টকাত বিক্ৰী কৰিছে নে কি বুলি তেনেকৈ কৈছে। আজিকালি এতিয়া মাটি বিক্ৰী কৰিলে আপোনালোকে এইটো কি হেৰিটো আছে নহয় ধৰিত্ৰী যিটো আছে আপোনালোকে তাত যাই পেলাই নিজে চাব পাৰিব, আৰু তাৰ উপৰিও কোনোবা মানুহৰ যদি আমগুৰি কিবা সন্দেহ আছে তেতিয়াহ'লে তেওঁলোকে ইয়াৰ পৰা বাছত গৈ পেলাই ৰাতিপুৱা তাত আজি মই যেনেকৈ ৰাতিপুৱা গৈ পেলাই কালি মই চাই আহিছোঁ তেখেতসকলে চাই আহিব পাৰিব। ইয়াত কোনো ধৰণৰ কথা নাকাৰে, এইটো এটা সম্পূৰ্ণ আমগুৰি ৰাইজৰ ৱেলফেয়াৰৰ কাৰণে এইটো কৰা 85ৰে চিন্তা। এইটো যেনিবা এতিয়া আমি এইটো কমপ্লিট কৰিবলৈ গৈ আছোঁ, যেনেকৈ প্ৰজেক্টটো কমপ্লিট কৰা হ'ল, যেনেকৈ ষ্টেডিয়াম কমপ্লিট কৰা হ'ল, যেনেকৈ নাট্য মন্দিৰ কমপ্লিট কৰিবলৈ গৈ আছে, এতিয়া ডেভেলপমেণ্টৰ কামবিলাকত চব কামতে বাধা দিছে। কিন্তু ইয়াত অৰুণাচলৰ মদ বিক্ৰী কৰাটোত বাধা নাই, ইয়াত মনে মনে যোৱা গাহৰিৰ কোনো বাধা নাই, ইয়াত ৰাষ্ট্ৰীয় সম্পদ তেল যিটো ইয়াৰ পৰা চুৰতাৰী হয় সেইবিলাকত কোনো বাধা নাই, ইয়াত যাক যাককৈ গৰু বিক্ৰী হৈ আছে তাত কোনো বাধা নাই। এতিয়া মই দেখিছোঁ যে আমি যিটো ৰাইজৰ আজি এতিয়া এইখন ফিল্ডত মই নায়েই, যিবিলাকে কিন্তু বাধা দিছিলে সেইবোৰ তাত খেলি আছে। প্ৰজেক্টটোত মই যোৱাই নাই এইটো কাম হোৱাৰ পিছৰ পৰা, কিন্তু সেই প্ৰজেক্টটোত যিবিলাকে তাত কাম কৰিলে সেইবিলাকে বাধা দিয়া মানুহবিলাকে কাম কৰি আছে। ফিল্ডৰ কাৰণে মাটি যি বিচাৰি উৎপাত কৰিলে কাম কৰিবলৈ নিদিছিলে, মাটিটো এতিয়া খেলা ধূলা কৰি আছে ইয়াত। এতিয়া সেইকাৰণে আমগুৰি সমষ্টিটো আপোনালোক গোটেইখিনি